Hello friends, welcome to YouTube channel m79advice. আজি মই আপোনালোকলৈ লৈ আহিছো Panasonic কোম্পানীৰ ACDC বাল্ব যাক আমি ইনভাৰ্টাৰ বাল্ব বুলিও জানো। আজি ভিডিঅ'ত মই বাল্বটোৰ লুক ৱাইজ দেখিবলৈ কেনেকুৱা, বক্স পেকটোত কি লিখা আছে, MRP কিমান আৰু ইয়াৰ পাৰফৰমেন্সৰ বিষয়ে জনাম। আহক ভিডিঅ'টোত আৰম্ভ কৰি পেলাই বক্স পেকটোত কি লিখা আছে আমি জানি লওঁ। যদি আপোনালোকে YouTube চেনেল m79advice সাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি নোটিফিকেশন অলপ ক্লিক কৰি দিব, কাৰণ সাবস্ক্ৰাইব কৰাটো একেবাৰে ফ্ৰী হয় আৰু এনেকুৱা ধৰণৰ কন্টেন্ট আপোনালোকে চেনেলৰ জৰিয়তে চাবলৈ পাই থাকিব। বক্স পেকটোৰ ওপৰ চাইডে লেখা আছে Panasonic LED ইমাৰ্জেঞ্চি বাল্ব আৰু ইয়াত পাই যাব আপোনালোকে প্ৰটেক্ট বেটাৰী ফ্ৰম অভাৰহিটিং, সেকেন্ড লেভেল প্ৰটেকশ্যন ফৰ লং বেটাৰী লাইফ, আপ টু 2 আৱাৰ্ছ বেটাৰী বেকআপ পোৱাৰ লগতে আপোনালোকে এই লাইটটোত 1 বছৰৰ ৰিপ্লেচমেণ্ট গ্যাৰান্টি আপোনালোকে এই লাইটটোত পাই যাব। বেটাৰী মেনেজমেণ্ট সিস্টেম মানে অভাৰ ডিসচাৰ্জ, অভাৰ চাৰ্জ আৰু অভাৰ ভল্টেজৰ পৰা এই লাইটটো আপোনালোকক বচাই ৰাখিব আৰু লগতে আপোনালোকক শৰ্ট সাৰ্কিট আৰু অভাৰ টেম্পাৰেচাৰৰ পৰা এই লাইটটোৱে বচাই ৰাখিব। বহুত ভাল কোৱালিটিৰ লাইট হয়, আপোনালোকে এবাৰ ইউজ কৰি চাব পাৰে। MRP হৈছে 650 টকা। যদি আপোনালোকে ভাল ডিসকাউন্টত এই লাইটটো ল'ব বিচাৰে তেন্তে ভিডিও ডেসক্ৰিপশ্যনত নম্বৰ পাই যাব, ফোন কৰি ল'ব। ম্যানুফ্যাকচাৰ ডেট হৈছে জানুৱাৰী 2022। পেকেটত অফিচিয়েল টোল ফ্ৰী নম্বৰ পাই যাব। আহক এতিয়া লাইটটো লুক ৱাইজ দেখিবলৈ কেনেকুৱা আৰু ইয়াৰ পাৰফৰমেন্সৰ বিষয়ে আপোনালোকক জনাবলৈ চেষ্টা কৰোঁ। এইটো হৈছে আজিৰ ভিডিঅ'টোৰ মেইন কন্টেন্ট। আহক আমি বক্স পেকটোৰ পৰা উলিয়াই চাওঁ লুক ৱাইজ দেখিবলৈ কেনেকুৱা। এইটো হৈছে আজি মেইন কন্টেন্ট। লুক ৱাইজ আপোনালোকে দেখিবলৈ পাইছে, বহুত প্ৰিমিয়াম কোৱালিটিৰ লাইট হয়। আহক আপোনাৰ লাইটটোতনো কি লেখা আছে আমি চাই লওঁ এপাক। আৰু B22 আপোনালোকে কেপ পাই যাব ইয়াত, বহুত ভাল কোৱালিটিৰ লাইট হয়। ওপৰত Panasonic লোগো আপোনালোকে দেখিবলৈ পাইছে। লাইটটো তল চাইডে সৰু সৰু আখৰে লেখা আছে আপোনাক 9 watt ইমাৰ্জেঞ্চি বাল্ব বুলি, আৰু 220 পৰা 240 AC ভল্ট লাগিব আপোনালোকক এই লাইটটো চাৰ্জ হ'বলৈ। আৰু ইয়াতো পাই যাব আপুনি এটা B22 কেপ, বহুত ভাল কোৱালিটিৰ কেপ দিছে আপোনালোকে দেখিবলৈ পাইছে। মই লাইটটো আপোনালোকক জ্বলাইও দেখাম, ইয়াৰ পাৰফৰমেন্সটো কেনেকুৱা আপোনাক দেখাম বুলি আপোনালোকক কৈছিলোঁ। সেইটো কাৰণে লাইটটো আপোনালোকক কাৰেণ্টত দি পেলাই আপোনাক লগাই দেখাবলৈ চেষ্টা কৰিম। আৰু ফ্ৰেন্ডছ, যদি আপোনালোকে ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক, শ্বেয়াৰ এণ্ড ছাপোৰ্ট কৰাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই নটিফিকেশ্যন অলপ ক্লিক কৰিবলৈ নাপাহৰিব। থেংক ইউ।